নমস্কাৰ বন্ধুসকল সকলোকে স্বাগত জনাইছোঁ নতুন এক ভিডিঅ'ৰ মাজলৈ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালেই আছে তো বন্ধুসকল আজি এটা বিষয় লৈ মই আলোচনা কৰিব বিচাৰিছোঁ আপোনালোকৰ মাজত তো গতিকে আপোনালোকে যদি ভাল পায় নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ মতামত নিশ্চয় কমেণ্ট কৰিব আৰু যিসকলে ইতিমধ্যে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু যিসকলে এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি লওক যাতে মই এনেধৰণৰ ভিডিঅ' আপোনাৰ ফাৰ্মিং ৰিলেটেড বা আপোনাৰ কৃষি ৰিলেটেড মই যেতিয়া আপোনাৰ ভিডিঅ' আপলোড কৰিম তেতিয়া আপুনি প্ৰথমতে চাব পাৰিব তো গতিকে আহক আজিৰ এই বিষয়টো লৈ আলোচনা কৰোঁ বিষয়টো হ'ল কি আমি সকলোৱে মানে কি কৰোঁ আমি ফাৰ্ম মানে আমি আৰম্ভ কৰিব বিচাৰোঁ আমি সকলোৱে এনেধৰণৰ ভাবোঁ যে ধৰি লওক মই কি ফাৰ্ম কৰিলে কেনেধৰণৰ মানে বেনিফিট পাব পাৰোঁ আপোনাৰ বহুত লোকে আমাৰ এনেকুৱা হয় প্ৰথমতে আপোনাৰ লাভৰ কথাটোহে সকলোৱে দেখে কিন্তু কি হয় আপোনাৰ যেতিয়া মানে ফাৰ্মটো আৰম্ভ কৰিব যেনেবা ধৰি লওক উদাহৰণ হিচাপত মই কৈছোঁ যে বহুত লোকে আপোনাৰ কথাৰে এনেধৰণৰ হয় যে কি মই গাহৰি পুহিম ব্ৰেডিং ফাৰ্মিং কৰিম তো গতিকে বহুত এটা মই লাভৱান্বিত হ'ব পাৰিম তো তেনেকুৱা সেইটো কথাটোহে মানে তেওঁলোকে ভাবে কিন্তু ধৰি লওক আপোনাৰ আপুনি ব্ৰেডিং ফাৰ্মিং কৰোঁতে আপোনাৰ যিটো ইনকাম হয় সেইটো আপুনি এবছৰৰ মূৰতহে আপুনি পাব এই এবছৰৰ মূৰত আমি বিভিন্ন ধৰণৰ মানে সমস্যাৰ সন্মুখীন হ'বলগীয়া হয় সমস্যাটো অন্যন একো নাই আপোনাৰ ধৰি লওক আমি মেইনটেনেন্সৰ কথা কিছুমান আহি পৰে ত' গতিকে আমি যি ফাৰ্মিঙে নকৰক তো গতিকে আমি প্ৰথমতে মানে আমি কেপাচিটি অনুসৰি আমি চাই ল'ব লাগিব যে মই আচলতে হয় ফাৰ্মটো আৰম্ভ কৰিম আচলতে মই কেনেধৰণৰ আৰম্ভ কৰিম আৰু ফ্ৰামটো মানে আৰম্ভ কৰাৰ পিছত মই যাতে সেই ফাৰ্মটো মই কেনেধৰণৰ মানে আচলতে সম্পূৰ্ণ হয় মই এবছৰলৈকে মই সেই ফাৰ্মটোক মোৰ পুঁজিৰে ইনভেষ্টমেণ্ট মই কৰিব পাৰিম নাই সেই কেপাচিটিটো আমাৰ থাকিব লাগে তো গতিকে সেইটো কাৰণে আপোনাৰ কি হয় বহুত লোকৰ কিন্তু মেইনটেনেঞ্চৰ কিছুমান প্ৰব্লেম হৈ যায় আৰু পিছতকৈ আপোনাৰ মানে ইনভেষ্টমেণ্টটো যিটো হয় পইচা পুঁজিটো আমাৰ কম হৈ যায় মানে পিছতকৈ আপোনাৰ শেষ হৈ যায় পইচাটো আধাৰ হোৱাতে শেষ হৈ যায় তো তেনেকুৱাত মানে কি হয় বহুতো সমস্যাৰ সন্মুখীন হয় আৰু তেনে মানে সমস্যাতে বহুত লোকৰে কিন্তু ফাৰ্মটো মানে শেষ হৈ গৈছে নষ্ট হৈ গৈছে তো গতিকে আমি ডিচিশ্যনটো সদায় সঠিকভাৱে ল'ব লাগে আমি কি ফ্ৰাম কৰিম কি ফ্ৰাম নকৰিম সেইটো কিন্তু আমি ডিচিশ্যনটো আমি ভালকৈ ল'ব পাৰে তো গতিকে তাৰে ভিতৰত মই কেইটামান আপোনালোকক মানে ক'ব বিচাৰিছোঁ যে আমি কেনে কেনেধৰণৰ আমি ফ্ৰাম কৰি পেলাই আমি মানে ধৰি লওক আমি কি কি ধৰণৰ মানে ফ্ৰাম কৰিব পাৰোঁ আচলতে খুব কম খৰচতে আমি গাহৰিটো কৰিব পাৰোঁ মোৰ যিটো চেনেল হয় চেনেলটোত আপোনালোকে গৈ চাব পাৰিব যে খুব এটা কম খৰচাতে আপুনি কেনেধৰণৰ মানে গাহৰি ফাৰ্মিং কৰিব পাৰে তাৰ বিষয়ে অলৰেডি মই ভিডিঅ' এটা বনাই ৰাখিছোঁ আপুনি যদি চোৱা নাই সেইটো আপুনি চাব পাৰে সেইটো চালে আপোনাৰ অকণমান হ'লেও আমাৰ এটা যিটো মানসিকতা যিটো আমি ধৰি লওক এটা চিন্তা কৰি থাকোঁ যে হয় গাহৰি ফাৰ্ম কৰিলে আমাৰ মানে আপোনাৰ প্ৰায় এক লাখ এক ডেৰ লাখ টকা আমাৰ লাগিব তো গতিকে সেই ভিডিঅ'টো চালে আপুনি কিন্তু এটা মানে আপোনাৰ মটিভেশ্যন টাইপ হৈ যাব যে হয় আমি এটা খুব কম খৰচাটো আমি খেতি কৰি মানে ফাৰ্মিংটো কৰিব পাৰোঁ তো গতিকে বন্ধুসকল আমি গাহৰি ফাৰ্মিং কৰা সময়তো কিন্তু আমি প্ৰথম অৱস্থাত আমি যেনিবা দুটা ল'লোঁ দুটাৰ পৰা আমি আৰম্ভ কৰিব পাৰোঁ আৰু ঘৰটো আমি ইমান এটা আমি পকাৰে নবনাই আমি বাঁহৰেও বনাব পাৰোঁ আমি তেনেধৰণৰ আমি গাহৰি ফাৰ্মিংটো আমি আৰম্ভ কৰিব পাৰোঁ তেনেধৰণৰ আমি কৰিবলৈ গ'লে খুবতো আপোনাৰ বিছ হাজাৰটো পঞ্চাছ হাজাৰ মানৰ ভিতৰতে আপুনি গাহৰি ফাৰ্মিংটো আৰম্ভ কৰিব পাৰিব আৰু তাতোতকৈ একেবাৰে কম যদি আপুনি ফাৰ্মিং কৰিব বিচাৰে তেতিয়াহ'লে মোৰ ডিষ্ট্ৰিত কিন্তু আপোনাৰ ছাগলী ফাৰ্মিংটো বেছি বেষ্ট ছাগলী ফাৰ্মিংটো এটা কাৰণে বেষ্ট আপোনাৰ ইমান এটা গাহৰিতকৈ মানে ছাগলীটোত ইমান এটা মেইনটেনেঞ্চটো নালাগে তাত আপুনি খুব এটা কম এটা ঘৰতে আপুনি ৰাখিব পাৰে আৰু আপুনি তাত দানা বা আপুনি যিটো খাদ্য যোগান ধৰিব লাগে আপোনাৰ ছাগলীৰ কাৰণে তো সেইটো ইমান এটা মানে খৰচা নহয় মানে ব্যয়বহুল নহয় মানে সাধাৰণতে আপোনাৰ কি হয় বিশেষকৈ আপোনাৰ গাঁও এৰিয়াত কিন্তু বেছি ভাল আপোনাৰ আপোনাৰ বিভিন্ন ধৰণৰ আপোনাৰ গছৰ মানে আপুনি পাত চাত খুৱাই পেলাইও আপুনি ৰাখি দিব পাৰে তো গতিকে তেনে কাৰণত আপোনাৰ মানে কি হ'ল ছাগলী যিটো ফাৰ্মিং হয় সেইটো এটা খুব কম খৰচাতে আপুনি কিন্তু আৰম্ভ কৰিব পাৰে ইমান এটা মানে বহুত কম মানে হয়তো আপোনাৰ দহ হাজাৰটো বিছ হাজাৰ মানৰ ভিতৰতে আপুনি আৰম্ভ কৰিব পাৰে প্ৰথমতে আপুনি দুই তিনিজনমান আপুনি ছাগলী আপুনি লৈ পেলাই আৰম্ভ কৰিব পাৰে খুব এটা কম খৰচাতে আপুনি কিন্তু আৰম্ভ কৰিব পাৰে ছাগলী ফাৰ্মিংটো কিন্তু যাৰ মানে ধৰি লওক পুঁজি নাই তেওঁলোকেও কিন্তু আৰম্ভ কৰিব পাৰে মানে খুব কম খৰচাতে আপুনি কৰিব পাৰিব আৰু বিশেষকৈ কিন্তু দুখীয়া শ্ৰেণীৰ লোকসকলৰ কাৰণে কিন্তু ছাগলীটো এটা খুব ভাল এটা মানে ফাৰ্মিং প্ৰচেছ তো গতিকে বন্ধুসকল মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এটা কথাই ক'ব বিচাৰিছোঁ আপোনালোকে যি ফাৰ্মিঙে নকৰক প্ৰথমতে আপোনাৰ কেপাচিটিটো কি সেইটো আপুনি অকণমান চাই ল'ব লাগে আৰু প্ৰথমতে আপুনি লাভৰ কথা ভাবিব নালাগে প্ৰথমতে আপুনি ভাবিব লাগিব যে হয় মই যিটো ফাৰ্মিং কৰিব বিচাৰিছোঁ সেইটো মোৰ ইনকামটো হয়তো এবছৰৰ পিছতহে প্ৰায় যিকোনো ফাৰ্মেই নহওক আপোনাৰ ফাৰ্ম যিটো ধৰি লওক আপোনাৰ গাহৰি ছাগলী এই ক্ষেত্ৰত কিন্তু আপুনি এবছৰ নহ'লে কিন্তু আপুনি ইনকামটো নাপায় আপোনাৰ চৰাই বা তেনেকৈ মুৰ্গী চুৰ্গীৰ ক্ষেত্ৰত বেলেগ আপোনাৰ তিনিমাহমানৰ পিছতে বা ছমাহমানৰ পিছতে আপুনি ইনকামটো পাব কিন্তু আপুনি যদি ছাগলী গাহৰি বা তেনেধৰণৰ লং ডিউৰেশ্যনৰ যদি আপুনি ফাৰ্মিং কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ যিটো ধৰি লওক কেপাচিটি যিটো মই কৈ আছোঁ আপোনালোকক যে আপোনাৰ সেই যিটো এবছৰ বা আপোনাৰ চৰাইৰ ক্ষেত্ৰতো আপোনাৰ বা মুৰ্গীৰ ক্ষেত্ৰতো আপোনাৰ যিটো তিনিমাহ বা ছমাহ আপুনি মেইনটেনেঞ্চ কৰিব পাৰিব নাই ইনভেষ্টমে ইনভেষ্টমেণ্ট কৰিব পাৰিব নাই খাদ্য খুৱাব পাৰিব নাই তাক উচিতভাৱে আপুনি গোটেইখিনি ব্যৱস্থাৰ আজিৰে আপুনি ৰাখিব পাৰিব নাই সেই কেপাচিটিটো চাই পেলাই আমি আগবাঢ়িব লাগে আৰু খুব এটা আপুনি যদি আৰম্ভণি কৰিব বিচাৰিছে তেতিয়াহ'লে কম কমকৈ আৰম্ভ আপুনি আৰম্ভ কৰক তেতিয়া আপুনি ভাল নিশ্চয় ৰিজাল্ট পাব তো গতিকে বন্ধুসকল আজিলৈ ইমানেই আশা কৰিছোঁ নিশ্চয় আপোনালোকে এই ভিডিঅ'টিৰ জৰিয়তে সেই যিটো কথা সেইটো আপোনালোকে জানিব পাৰিলে বুলি ক'ব মোৰ আশা থাকিল বা কিছু হ'লেও সাম্যক হ'লেও ধাৰণা এটা হৈছে বুলি মোৰ আশা থাকিল যদি ভিডিঅ'টো ভাল পাইছে নিশ্চয় লাইক কৰিব আৰু আপোনালোকৰ মতামুটি প্লিজ কমেণ্ট কৰিব ধন্যবাদ